দুটাতকৈ অধিক সন্তান জন্ম দিয়া পৰিয়াললৈ কঠোৰ সকিয়নী মুখ্যমন্ত্ৰী দুটাতকৈ অধিক সন্তান থকা পৰিয়ালে অৰুণোদয়ৰ দৰে আঁচনি নাপাব বুলি স্পষ্টকৈ ঘোষণা মুখ্যমন্ত্ৰী দুটা বা তাতকৈ কম সন্তান থকা পৰিয়ালে মোক ভাল পায় বুলিও কৰিলে মন্তব্য মুখ্যমন্ত্ৰীয়ে বঙাইগাঁৱৰ পৰা আজমলক সাৱধান কৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীক জৰাফুকা কৰা পানী আগবঢ়ালে গ্ৰেপ্তাৰ হ'ব পদৰী নাথমল জৰাফুকা বিৰোধী আইনক বাস্তৱত ৰূপ দিয়াৰ পাছত আজমলক পোনে পোনে হুংকাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উন্নয়নৰ বতৰালৈ আজি ছখন জিলাত ৰাজ্য চৰকাৰৰ বিকাশ যাত্ৰা বঙাইগাঁও বজালি যোৰহাট দৰং চিৰাং আৰু মৰিগাঁও প্ৰায় 2,500 কোটি টকাৰ আঁচনি শুভাৰম্ভণি আৰু শিলান্যাস বঙাইগাঁও আৰু বজালিৰ অনুষ্ঠানত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী বঙাইগাঁও মুখ্যমন্ত্ৰীগৰাকীয়ে 171 কোটি টকাৰ প্ৰকল্পৰ উদ্বোধন তথা আধাৰশিলা স্থাপন কৰে আৰু ক্ষমা কৰিব 21 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া শীততাপ নিয়ন্ত্ৰিত প্ৰেক্ষাগৃহৰ ভূমিপূজন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ উপৰি বঙাইগাঁৱত 150 কোটি টকা ব্যয়েৰে 24টা প্ৰকল্পৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আনহাতে বজালিত ঘাইপথৰ প্ৰকল্প লগতে বজালি পহুমৰা নৈত 25 কোটি টকা ব্যয়েৰে জিঅ' বেগৰ জৰিয়তে মথাউৰি মজবুতকৰণ বান প্ৰতিৰোধক মথাউৰি আধাৰশিলা স্থাপন কৰিলে এই দুয়োটা প্ৰকল্পৰ ব্যয় 148 কোটি টকা যোৰহাটত ঘাইপথ প্ৰকল্প নিমাতী টাৰ্মিনেল আৰু নদী মাতৃক আন্তঃগাঁথনি ভূমিপূজন কৰিলে মন্ত্ৰী অজন্তা নেওগে কাকডঙাৰ পৰা দেৱেৰাপাৰালৈ পথ উন্নয়ন আৰু উন্নীতকৰণৰ প্ৰকল্পৰো ভূমিপূজন কৰিলে মন্ত্ৰীগৰাকীয়ে যোৰহাট জিলাত হ'বলগীয়া এই প্ৰকল্পৰ মুঠ ব্যয় 1,067 কোটি টকা মঙ্গলদৈৰ পৰা ৰঙিয়ালৈ 157 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া পথৰ উন্নয়নৰ ভূমিপূজনত ভাগ ল'লে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী চিৰাঙত ৰোখাগোৰা ব্ৰহ্মই মুকলি কৰিলে 110 কোটি টকীয়া প্ৰকল্পৰ আজি পানবাড়ী চৰকাৰী আদৰ্শ স্নাতক মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰী কেশৱ মহন্তই আনহাতে মৰিগাঁৱত 248 কোটি টকা ব্যয় সাপেক্ষে হ'বলগীয়া খহনীয়া প্ৰতিৰোধক ব্যৱস্থাৰ আধাৰশিলা স্থাপন কৰিলে মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে কংগ্ৰেছৰ পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ বিৰুদ্ধে বিগত সময়ছোৱা তীক্ষ্ণ আক্ৰমণ কৰি আহিছে আৰু আনকি লালু প্ৰসাদ যাদৱকো পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰা বুলি আক্ৰমণ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে মোদীৰ আক্ৰমণৰ পিছতে লালু প্ৰসাদ যাদৱে কৰিছিল অপমানসূচক মন্তব্য কংগ্ৰেছ বা আৰ জে ডি পৰিয়ালকেন্দ্ৰিক দল বুলি আক্ৰমণ কৰি মোদীৰ কোনো পৰিয়াল নাই বুলি মন্তব্য কৰিছিল লালুৱে আৰু প্ৰধানমন্ত্ৰী মোদীৰ পৰিয়াল নাই বাবে আনৰ পৰিয়ালক লৈ আক্ৰমণ কৰা বুলি কটু মন্তব্য কৰিছিল লালু প্ৰসাদ যাদৱে উল্লেখযোগ্য যে বিহাৰত চলি আছে লালু পৰিয়ালৰ দপদপনি প্ৰায় এক প্ৰকাৰ লালু প্ৰসাদৰ এই মন্তব্যৰ যোগ্য প্ৰত্যুত্তৰ দিলে স্বয়ং প্ৰধানমন্ত্ৰীয়ে সোমবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সমগ্ৰ দেশ মোৰ পৰিবাৰ বুলি মন্তব্য কৰাৰ পিছতে দেশজুৰি ভাইৰেল হৈ পৰিছে এটা বিশেষ শ্লোগান অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো নিজৰ এক্স হেণ্ডেলত মোদী কা পৰিবাৰ বায়'ত লিখিলে আৰু প্ৰধানমন্ত্ৰীক নিজৰ পৰিয়াল বুলি প্ৰকাশ কৰিছে আনকি বঙাইগাঁৱত চৰকাৰী কাৰ্যসূচীৰ মাজতে সাংবাদিকৰ আগত আমি সকলো মোদীৰ পৰিয়াল বুলিও কৰিলে মন্তব্য মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও নিজৰ এক্স একাউণ্টৰ বায়ো সলনি কৰি লিখিছে মোদিকা পৰিবাৰ আৰু প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰীৰ লগতে অসমৰ আন আন মন্ত্ৰী বিধায়ক তথা জ্যেষ্ঠ বিজেপি নেতাসকলেও নিজৰ নিজৰ ছচিয়েল মিডিয়া একাউণ্টত হেণ্ডেলত বায়ো সলনি কৰি লিখিছে মোদিকা পৰিবাৰ শ্লোগান বিজেপিয়ে 11 সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে যদিও কংগ্ৰেছ কিন্তু এতিয়ালৈকে আনুষ্ঠানিকভাৱে প্ৰাৰ্থী তালিকা কংগ্ৰেছে প্ৰকাশ কৰা নাই 7, 8 আৰু 9 মাৰ্চত দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে চূড়ান্ত হ'ব কংগ্ৰেছৰ তালিকা প্ৰাৰ্থী ঘোষণা হোৱা অথবা মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে কংগ্ৰেছৰ সাম্ভাৱ্য প্ৰাৰ্থীয়ে আৰম্ভ কৰি দিছে নিৰ্বাচনী প্ৰচাৰ অভিনৱ পদ্ধতিত কংগ্ৰেছৰ গুৱাহাটীৰ সাম্ভাৱ্য প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীয়ে চলালে প্ৰচাৰ অভিযান মহানগৰীত চিটি বাছত উঠি ভোট বিচাৰিলে মীৰা বৰঠাকুৰে ধুবুৰীত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বৰ কথা শুনি তীব্ৰ কটাক্ষ কৰিছে বদৰদিন আজমলে ৰকিবুলক ভাই বুলি অভিহিত কৰি আজমলে ক'লে ৰকিবুল ভিখাৰী নহয় ধুবুৰীত ৰকিবুলে হেলিকপ্টাৰ ঘূৰাব আৰু আজমলে ডাবল ইঞ্জিনৰ হেলিকপ্টাৰ ঘূৰাব বুলিও কৰিলে তীৰ্যক মন্তব্য দুদিনৰ ভিতৰতে আনুষ্ঠানিকভাৱে এ আই ইউ ডি এফে প্ৰকাশ কৰিব প্ৰাৰ্থীৰ তালিকা ইতিমধ্যে নগাঁও আৰু ধুবুৰীত চূড়ান্ত হৈছে প্ৰাৰ্থী নগাঁৱৰ বিধায়ক আমিনুল ইছলাম আৰু ধুবুৰীত বদৰদিন আজমলৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত হৈছে দুদিনীয়া ভ্ৰমণসূচীৰে গুৱাহাটীত উপস্থিত নিৰ্বাচন আয়োগৰ দল মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰৰ নেতৃত্বত আহিছে দলটো এয়াৰ ইণ্ডিয়াৰ বিমান যোগে কলকাতাৰ পৰা গুৱাহাটীলৈ আহিছে নিৰ্বাচন আয়োগৰ দলটো বৰঝাৰ বিমানবন্দৰৰ পৰা অহাৰ বাটত ৰেডিশ্যন ব্লুত খন্তেক জিৰাই পোনে পোনে জনতা ভৱনত উপস্থিত হৈছে নিৰ্বাচন আয়োগৰ তিনিজনীয়া দলটো জনতা ভৱনৰ প্ৰশাসনৰ শীৰ্ষ বিষয়াৰ বৈঠকত মিলিত হৈছে দলটো ৰাজ্যৰ মুখ্য সচিব আৰু ডিজিপিৰ সৈতেও বৈঠকত বহিছে নিৰ্বাচন আয়োগৰ দল আৰু বুধবাৰে গুৱাহাটীত প্ৰতিখন জিলাৰ আয়ুক্তৰ সৈতে আলোচনা কৰিব নিৰ্বাচন আয়োগৰ দলটোৱে আৰু এই পৰ্যালোচনাৰ পিছতে ঘোষিত হ'ব পাৰে নিৰ্বাচনৰ দিন
জিলা আয়ুক্তৰ সৈতে পৰ্যালোচনা কৰাৰ পাছত ৰাজনৈতিক দলৰ প্ৰতিনিধিৰ সৈতে আলাপ আলোচনা মিলিত হ'ব নিৰ্বাচন আয়োগৰ দলটোৱে নিৰ্বাচনৰ বাবে ৰাজ্যৰ প্ৰস্তুতি কিমান দূৰ আগবাঢ়িছে তাৰ বুজ লোৱাৰ লগতে নিৰ্বাচন নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে সকলো নিৰ্দেশনা দিব নিৰ্বাচন আয়োগে পুনৰ এপিচিচিৰ সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়ালৈ চিআইডিয়ে পঠিয়ালে সমন 6 মাৰ্চত দিনৰ 11 বজাত দেৱব্ৰত শইকীয়াক চিআইডিৰ কাৰ্যালয়ত হাজিৰ হবলৈ নিৰ্দেশনা দিছে আনহাতে 7 মাৰ্চত ভূপেন বৰাক হাজিৰ হবলৈ নিৰ্দেশ দিছে ন্যায়যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰৰ দুয়োগৰাকী নেতাক দিয়া হৈছে চিআইডিৰ সমন প্ৰথমবাৰ সমন দিয়া চিআইডিৰ কাৰ্যালয়ত উপস্থিত হোৱা নাছিল সভাপতি ভূপেন বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া নিৰ্বাচনী কাম কাজত ভূপেন বৰাই দিল্লীলৈ যোৱাৰ লগতে উজনিত নিৰ্বাচনী কামত ব্যস্ত আছিল দেৱব্ৰত শইকীয়া দেৱব্ৰত শইকীয়া বিৰোধী দলপতি গৰাকী লগতে ভূপেন বৰা ভূপেন বৰাক সমন দিছে আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়া প্ৰথমবাৰ হাজিৰ নোহোৱাত বুধবাৰ আৰু বৃহস্পতিবাৰলৈ পুনৰ চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছে উল্লেখ যে দেৱব্ৰত শইকীয়াই এইবাৰ চিআইডি সহযোগ কৰিব বুলি নিউজ 18ক জনাইছে আনহাতে এতিয়াও প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত হোৱা নাই আৰু ভূপেন বৰাই অৱশ্যে কেতিয়া উপস্থিত হয় সেয়া লক্ষণীয় হ'ব ডিফুত কেন্দ্রীয় মন্ত্রী প্রতিমা ভৌমিক আর বিজেপির কার্যকর্তাসকলের সঙ্গে আলাপ আলোচনা মিলিত হয় কেন্দ্রীয় মন্ত্রীগী সমাগত লোকসভা নির্বাচনের তৃতীয়বারের বাবে নরেন্দ্র মোদীক প্রধানমন্ত্রীর আসনত অধিষ্ঠিত করার স্বার্থ ডিফু ভ্রমণ করেছে মন্ত্রীগিয়ে লোকসভা নির্বাচনের সময় বিজেপি দলের প্রার্থীক সমর্থন জানাবলে ডিফুত উপস্থিত হয় কেন্দ্রীয় মন্ত্রী প্রতিমা ভৌমিক আর ডিফু লোকসভা সমষ্টির বিজেপির প্রার্থী অমর সিং কিশোক বিপুল ভোটত জয়যুক্ত করার লক্ষ্যে বিজেপির জেলা কার্যালয়ের দলীয় নেতা কর্মীসকলের সঙ্গে আলোচনা মিলিত মন্ত্রীভূমি কংগ্রেসী বিধায়কর বিজেপিলে মুকলি সমর্থন কংগ্রেসের বহিষ্কৃত বিধায়ক সিদ্দিক আহমেদে নির্বাচনত সমর্থন জানাব বিজেপির প্রার্থী কৃপানন্দ মাল্লাক সমর্থন দিব বলে মুকলি ঘোষণা দক্ষিণ করিমগঞ্জের বিধায়কগী মুখ্যমন্ত্রীর প্রতি আস্থা আর উন্নয়নের স্বার্থত সরকারের পক্ষের প্রার্থীক জিকাব লাগিব বলে মন্তব্য করেছে বিধায়ক সিদ্দিক আহমেদে আর কমলাক্ষ দেব পুরকাষ্ঠর সমর্থন আছে বলে মন্তব্য করলে সিদ্দিক আহমেদে নবগঠিত কাজিরঙা লোকসভা সমষ্টির বিজেপির কামাখ্যা প্রসাদ আসাক মিত্রজোঁটৰ প্রার্থী হিসাবে প্রার্থিত্ব আগবহারে উৎফুল্লিত হয়ে পড়েছে কলিয়াবরের বিজেপি কর্মীসকল পূর্বর কলিয়াবর তথা বর্তমানের কাজিরঙা সমষ্টির বিজেপির নিজা প্রার্থী ঠিয় করাবর দলীয় কর্মীসকলে দাবি জানিয়েছে কলিয়াবরের নির্বাচনী কুচকাওয়াজ আরম্ভ করেছে তৃণমূলের কর্মীসকলে কাজিরঙাত কামাখ্যা প্রসাদ আসার নাম প্রার্থী হিসাবে ঘোষণা করার পিছতে তৎপর হয়ে পড়েছে দলীয় কর্মীসকল 8ৰ পৰা 9 মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যসূচীত কলিয়াবৰৰ অগপ বিজেপিৰ দুই দলৰ কৰ্মীসকলে একেলগে যোগদানৰ বাবেও কলিয়াবৰৰ আৱৰ্ত ভৱনত আলোচনা মিলিত হৈছে দলীয় কাৰ্যকৰ্তাসকল দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী হিচাপে বৰ্তমানৰ সাংসদ দিলীপ শইকীয়াক প্রক্ষেপ করাক লৈ প্রার্থিত্ব প্রদান করার লগে অধিক উৎসাহী আগ্রহী হয়ে পড়েছে কর্মীসকল এইবার নির্বাচনের দিলীপ শইকীয়াক অধিক ভোটত বিজয় করে মন্ত্রিত্বর দাবি তুলিব কর্মীসকলে ডিব্ৰুগড়ত অগপৰ কৰ্মী সমৰ্থনত বিপুল ভোটত জয়ী হ'ব সৰ্বানন্দ সোণোৱাল আৰু সৰ্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব অগপ কৰ্মীয়ে অসম গণ পৰিষদৰ ডিব্ৰুগড় জিলাৰ নতুন সমিতি গঠন কৰিয়েই সংকল্প অগপৰ ডিব্ৰুগড়ৰ নেতা কৰ্মীসকলৰ শোণিতপুৰ সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে আপৰ প্ৰাৰ্থী ঋষিৰাজ কদিন্যই ভোটাৰৰ সঁহাৰি পাবলৈ অসমতো কেজৰিৱালৰ শ্লোগানেৰে প্ৰচাৰ আৰম্ভ কৰিছে আম আদমী পাৰ্টীয়ে সমাগত লোকসভা নির্বাচনক তৎপর হয়েছে রাজ্যিক আম আদমি পার্টি কেজরিওয়াল স্লোগান দিয়ে নির্বাচনী প্রচার নামি পড়েছে আপ ডিব্রুগড় বাগিচা নগর অঞ্চল প্রচার পত্রিকা বিতরণ করে ব্যাপক প্রচার চলাইছে আপর প্রার্থী মনোজ ধানোরে আনহাতে ডিব্রুগড় লোকসভা সমষ্টির অন্তর্গত সাবুয়ার ডিকম বজারত আম আদমি পার্টির উদ্যোগত হয় কেজরিওয়াল অভিযান এই কার্যসূচীত অংশগ্রহণ করে আপর রাষ্ট্রীয় মুখপাত্র জেসমিন শাহে নগাঁও লোকসভা সমষ্টির বিজেপির প্রার্থী সুরেশ বৰা বিজেপির নেতা পবন মান্তাৰ লগত উঠা বহা নকৰিবলৈকে পরামর্শ আগবঢ়াইছে মৰিগাঁৱৰ বিধায়ক রমাকান্ত দেউৰীয়ে পবন মান্তাক এজন গণভিত্তি নথকা নেতা বুলি অভিহিত কৰি মান্তাই বিগত নিৰ্বাচনত বিজেপিৰ বিৰোধিতা কৰা বুলি মন্তব্য রমাকান্ত পবন মান্তাই সুরেশ বৰাক এটাও ভোট দিব আনি দিব নোৱাৰে বুলি কটাক্ষ কৰিছে বিধায়ক রমাকান্ত দেউৰীয়ে বিধায়কেহে ভোট সংগ্ৰহ কৰি দিব পাৰিব বুলি প্ৰাৰ্থী সুৰেশ বৰাৰ সন্মুখত রমাকান্তৰ মন্তব্য ৰাজহুৱাভাৱে প্ৰকাশ কৰিছে পবন মান্তাৰ দৰে নেতাৰ পৰা দূৰত থাকিবলৈ সুৰেশ বৰা কৰিছে আহ্বান অসম গণ পৰিষদৰ কেন্দ্ৰীয় জ্যেষ্ঠ নেতা অৰবিন্দ মেধিৰ পদত্যাগ কোনো আগজাননী নিদিয়াকৈ হঠাৎ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সদস্যৰ পৰা অপসাৰণ কৰাৰ পাছৰে পৰা ক্ষুব্ধ হৈ আছিল অৰবিন্দ মেধিৰ নেতাগৰাকী আৰু তামুলপুৰ সমষ্টিৰ উপসভাপতি পদত পদ দিয়াৰ পিছতো কৰিলে পদত্যাগ
শোণিতপুৰ সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তক নাম কটা যুৱা মন্ত্ৰী আখ্যা। আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ ৰঞ্জিত দত্তক অসমৰ সৰ্বকালৰ এজন বিফল মন্ত্ৰী আখ্যা দিছে। দিল্লী দোস্তি ইয়া তুষ্টি বুলি ৰঞ্জিত দত্তই আপক কৰিছিল সমালোচনা। বিৰোধী ঐক্য মঞ্চৰ আসন বুজাবুজিক লৈ ঋষিৰাজ কণ্ডিনৰ মন্তব্য আৰু বিগ ব্ৰাদাৰ কংগ্ৰেছে আসন এৰা ধৰাক লৈ ভুল নকৰিব বুলি আশাবাদী হৈ আছে। দিল্লীত কংগ্ৰেছৰ কোনো সাংসদ নথকাৰ পিছতো আপে তিনিটাকৈ সমষ্টি কংগ্ৰেছক এৰি দিছিল বুলি কৰিছে মন্তব্য। কোকৰাঝাৰ লোকসভা সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী টক লৈ গোদাংগঠা চলি থকাৰ মাজতে চৰ্চা লৈ আহিছে বি টি আৰ প্ৰধান প্ৰমোদ বড়োৰ নাম। ৰাজু কুমাৰ নাৰ্জাৰী, দেৰলাও কাৰ্জি নাৰ্জাৰীৰ পিছতে প্ৰমোদ বড়োৰ নাম আহিছে চৰ্চালৈ। পৰ্যন্ত চূড়ান্ত হোৱাত কোকৰাঝাৰৰ ইউ পি পি এলৰ প্ৰাৰ্থী হোৱা নাই। দুদিনীয়া কাৰ্যসূচীৰে 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 8 মাৰ্চত নিশা কাজিৰঙাত বিশ্ৰাম ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নিশা কটোৱা দেশৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হৈ পৰিব নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰী হিচাপে প্ৰথমবাৰৰ বাবে 9 মাৰ্চত পুৱা কাজিৰঙা পৰিদৰ্শন কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। প্ৰধানমন্ত্ৰীৰ পৰিদৰ্শনে কাজিৰঙাৰ মান অধিক বৃদ্ধি কৰিব। দিনৰ 2 বজাত যোৰহাটৰ লাচিত বৰফুকনৰ প্ৰতিমূৰ্তি উন্মোচন কৰিব প্ৰধানমন্ত্ৰীয়ে। সাহসিকতাৰ মূৰ্তিৰ নাম দিয়া হৈছে যোৰহাটৰ নিৰ্মাণ কৰা বিশাল আকাৰৰ লাচিতৰ প্ৰতিমূৰ্তিটো। যোৰহাটত এখন জনসভাতো ভাগ ল'ব প্ৰধানমন্ত্ৰীগৰাকীয়ে। তাৰপিছত পশ্চিমবংগ অভিমুখে ৰাওনা হ'ব প্ৰধানমন্ত্ৰী মোদীয়ে। ভ্ৰমণসূচীৰ কথা জনালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। যোৰহাটত প্ৰধানমন্ত্ৰীৰ বাবে সাজু হৈছে বাহন। বশিষ্ঠৰ বাজপেয়ী ভৱনৰ পৰা এই বাহনখন লৈ যোৱা হ'ল যোৰহাটলৈ। এই বাহনখনতে উঠি জনসভাত প্ৰৱেশ কৰিব প্ৰধানমন্ত্ৰীয়ে। উজনিৰ চোৰাং গৰু চুৰি চিণ্ডিকেটৰ কাণ্ডাৰী বিজেপিত যোগদান। কেইবাবাৰো জেলৰ ভাত খোৱা পিংকু দাসৰ বিজেপিৰ যোগদানক লৈ তীব্ৰ প্ৰতিক্ৰিয়া। যোৰহাটত কণ্টেইনাৰৰ জৰিয়তে গৰু সৰবৰাহ জড়িত আছিল পিংকু দাস। পিংকু দাসৰ বিজেপিৰ যোগদানক সহজভাৱে ল'ব পৰা নাই একাংশ লোকে। নাগালেণ্ডৰ টিজিটত অসম ৰাইফলছ আৰু এন এছ চি এন আৰৰ মাজত সংঘৰ্ষ। দুয়োপক্ষৰ মাজত সংঘৰ্ষ, গুলীয়াগুলী। এজন এন এছ চি এনৰ আৰ গোটৰ কেডাৰ নিহত হৈছে, কেডাৰৰ মৃত্যু ঘটিছে। নাগালেণ্ডৰ টিজিটত পুৰণি চাংচা বস্তিত সংঘটিত হৈছে ঘটনা। 28 নম্বৰ অসম ৰাইফলছৰ সৈতে হোৱা গুলীয়াগুলীত এজন এন এছ চি এন কেডাৰ নিহত হোৱাৰ লগতে ৱাংলিয়া মোৱাংচু নামৰ এজন কেডাৰ আটক কৰিছে। আৰু মঙলবাৰে পুৱাৰ ভাগত সংঘটিত ঘটনাৰ পিছতে এই ঘটনাস্থলীত বুজন পৰিমাণৰ মাৰণাস্ত্ৰৰ লগতে আপত্তিজনক নথি পত্ৰ মোবাইল ফোনো উদ্ধাৰ কৰে। বাক্সাৰ মুছলপুৰৰ মনসাত চাঞ্চলকৰ ঘটনা। বিলাই মেধি নামৰ এগৰাকী মহিলাৰ হাত ভৰি আৰু চকুত বান্ধি তেওঁৰ ঘৰত 4-5 জনীয়া দুৰ্বৃত্তৰ দলে চলালে লুটপাট। ঘৰত আন সদস্যসকল নথকাৰ সুযোগ লৈ চলালে লুটপাট। জুৰিয়াত মোবাইলত ফ্ৰী ফায়াৰ গেম খেলিবলৈ নিদিয়াৰ বাবে কিশোৰৰ জঘন্য কাণ্ড ডিঙি চিপ লৈ আত্মহত্যাৰ পথ বাছি ল'লে কিশোৰটিয়ে। জুৰিয়াৰ 2 নম্বৰ বৰালি মাৰিত সংঘটিত হৈছে চাঞ্চল্যকৰ এই ঘটনা। 12 বছৰীয়া মৃত কিশোৰটিৰ দেউতা কেৰেলাত কৰ্মৰত। শিৱসাগৰত ৰুদ্ৰসাগৰ 4টা ছাগলী চোৰ আটক কৰা হৈছে। এখন বিলাসী বাহনত আনিছিল চুৰি ছাগলীকেইটা। আটকাধীন চোৰকেইটা দেৱপ্ৰতিম দাস, আমিৰ আলী, বিকি তামুলী, অজয় দাস। ৰাইজে চোৰকেইটাক আটক কৰি উত্তম মধ্যম পঠায়। জি এম চি এইচত গভাই চোৰা সন্ত্ৰাস চলাইছে আৰু চোৰে ৰোগীৰ পৰাই লুটি নিলে নগদ 30,000 টকা। বিশ্বনাথৰ পবিত্ৰ গোৱালা নামৰ লোকগৰাকীৰ অস্ত্ৰোপচাৰৰ বাবে গোটাই থোৱা গোটেই ধন চোৰে লুটি নিয়াত বিচিন্তিত হৈ পৰিছে পৰিয়ালটো। ঘটনা সন্দৰ্ভত ভঙাগড় থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। গুৱাহাটীত উদ্ধাৰ। ত্ৰিপুৰা নিৰ্দিষ্ট কিশোৰী ভেলেণ্টাইন ডেৰ দিনাই নিখোজ হোৱা কিশোৰীগৰাকী গুৱাহাটী ৰেল ষ্টেচনৰ পৰা উদ্ধাৰ কৰিছে বহিৰাজ্যৰ বিক্ৰীৰ পৰিকল্পনা কৰিছিল কিশোৰীগৰাকী তপন নমঃশুদ্ৰ নামৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। নালাপাৰা চুৰিকাণ্ডৰ ঘটনা। ঘৰৰ মালিক বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰি ভাৰতীয়াৰ বাসগৃহত চলালে লুটপাট। আৰু ভাৰতীয়াৰ খিৰিকী ভাঙি লৈ গ'ল নগদ 70,000 টকাৰ লগতে লুটি লৈ গ'ল সোণৰ আ অলংকাৰ। আৰু ঘটনাস্থলীত বৈশিষ্ট আৰক্ষীৰ তদন্ত হৈছে আৰম্ভ। ধুবুৰী কোকৰাঝাৰ সীমান্তৰ ৰূপচীত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে এগৰাকী লোক। তীব্ৰ বেগী এখন বাইকে গছত খুন্দা মৰাৰ ফলতে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা। পুনৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ উদিয়ানা পথ দুৰ্ঘটনা। দ্ৰুতবেগী ট্ৰাকে মহতিয়ালে মালবাহী আইচাৰ বাহন এখন আৰু দুৰ্ঘটনাৰ পাছতে দীৰ্ঘ সময়লৈকে বন্ধ হৈ পৰিল নলবাৰী অভিমুখী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ। সোমবাৰে নিশা মহানগৰীত ভয়ংকৰ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱা এ বি চি পইণ্টত ডিভাইডাৰত খুন্দা মাৰি দুৰ্ঘটনাত পতিত এক্সেন বাহন এখন ভাঙি চুৰমাৰ হৈ যায় দুৰ্ঘটনাগ্ৰস্ত বাহনখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে বাহনখনৰ চালক। জি এম চি এইচত কৰা হ'ল ভৰ্তি। অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ আছে অব্যাহত। 9ম দিনত ভৰি দিলে অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদে। মন্ত্ৰী অজন্তা নিয়োগৰ সৈতে হোৱা আলোচনা বিফল হোৱাত অবিৰতভাৱে চলি আছে প্ৰতিবাদ। মজুৰি বৃদ্ধিৰ দাবীয়ে 26 ফেব্ৰুৱাৰীৰ পৰা অবিৰতভাৱে সচলত চলি আছে প্ৰতিবাদ। মৰিয়নীৰ চেলেংহাটত কোটিটকীয়া পানী যোগান প্ৰকল্পৰ সন্মুখত কলহ বাল্টিং লৈ ৰাইজৰ প্ৰতিবাদ কাৰ্যসূচী। আচাৰ চেলেংহাট উপশাখাৰ নেতৃত্বত প্ৰতিবাদ। প্ৰায় 50 কোটিটকীয়া প্ৰকল্পটোৰ নিৰ্মাণৰ নামত বৃহৎ কেলেংকাৰীৰ অভিযোগ। শীঘ্ৰে পানী যোগান আৰু কেলেংকাৰীৰ তদন্তৰ দাবী প্ৰতিবাদী ৰাইজৰ। পথ
দুর্ঘটনাত মৃত্যু ঘটা আজাদ মুন্ডার পরিয়ালক ন্যায় প্রদানের দাবিত রঙাপাড়া ধর্ণা কার্যসূচী রূপায়ণ অসম চাহ জনজাতি ছাত্র সন্থা হদু অসম আদিবাসী ছাত্র সন্থা আর অসম চাহ মজদুর সংঘ আর রাইজর সহযোগত এক ধর্ণা কার্যসূচী রূপায়ণ হাজার দমদমা পথ অবরোধ করলে স্থানীয় রাইজে ডাম্পার অটোপালির দমদমা রঙিয়া সংযোগী পথত তীব্র যানজটর সৃষ্টি হওয়ার অতিষ্ঠ হয়ে পড়েছে স্থানীয় লোক দমদমা রঙিয়া জরাজীর্ণ পথে শীঘ্রই মেরামতি করবলে দাবি তুলিছে রাইজে টাই আহোমক জনজাতিকরণ স্বায়ত্তশাসন আর আহোমলেন্ডর দাবীত মরাণর 37 নম্বর রাষ্ট্রীয় ঘাইপথ অবরোধ করেছে টাই আহোম যুব পরিষদ চমুকৈ টাইপাই সংগঠনটির কেন্দ্রীয় সমিতির আহ্বানত প্রায় 200 প্রতিবাদকারীয়ে সরকার বিরোধী শ্লোগানের উত্তাল করে তুলিলে আকাশ পতা বিলাসীপাড়ার কার বিরুদ্ধে জাতীয়তাবাদী যুব ছাত্র পরিষদের উত্তাল প্রতিবাদ বিলাসীপাড়া চক্র বিষয়া কার্যালয়ের সম্মুখত জাতি ধ্বংসী নাগরিকত্ব সংশোধনী আইন 2019 বলবৎ করার বিরুদ্ধে সাব্যস্ত করেছে প্রতিবাদ গুৱাহাটীত নারী শক্তি যাত্রা রাজ্যিক মহিলা মর্চা আর কামরূপ জেলা মহিলা মর্চার উদ্যোগত নারী শক্তি যাত্রা প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে মহিলাসকল বিভিন্ন ক্ষেত্রে গুরুত্বপূর্ণ ভূমিকা আগবার বাবে করা হয়েছে এই যাত্রা গহপুরে বিজেপির সংকল্প যাত্রার অংশস্বরূপে নারী শক্তি বন্দন কার্যসূচী রূপায়ণ করলে আর গহপুর নগরের মাজেরে মহিলাসকলে পদযাত্রা বাহির করে নারী শক্তি বন্দন কার্যসূচী রূপায়ণ করে নলবাৰীতো বিজেপির মহিলা মর্চার পদযাত্রা নারী শক্তি বন্দন যাত্রার কার্যসূচী হিসাবে উলিওয়া হয় পদযাত্রা নলবাৰী জেলা বিজেপির কার্যালয়ের বাহির করা হয়েছে এই পদযাত্রা এবার ধন্দা বিয়ার ডকাইতি জড়িত হওয়ার অভিযোগত বোকাখাটের এপিডিসিএলের কর্মচারীর বিরুদ্ধে অভিযোগ গুরুতর উত্থাপন হয়েছে বোকাখাট পানবাড়ি নিগমত নির্মীয়মান গাহরি প্রজনন কেন্দ্রত এপিডিসিএলের একাংশ কর্মচারীয়ে দাবি ধমকিরে প্রায় 2 লাখ টাকা মূল্যের মেশিন আর সা সামগ্রী লুটপাট করে নিয়ার গুরুতর অভিযোগ উত্থাপন হয়েছে নিশা মহানগরী ট্রাফিক পয়েন্ট যান বাহন আরক্ষীক দেখা নোপোৱা ক্ষুণ্ণ মন্ত্রী জয়ন্তমাল বৰুৱা নিশা বেলতলা তিনিআলিত এজনো যান বাহন লোক আরক্ষীর লোক দেখা নোপোৱা ক্ষুণ্ণ হয়ে পড়ল মন্ত্রীগী পাছত মন্ত্রী জয়ন্তমল্ল বৰুৱাই যান বাহন আরক্ষীক মাতি আনি সকিয়নি দিয়ার যান বাহনের আরক্ষীর আইসি আর আয়ুক্ত ঘটনা সন্দর্ভত অবগত করে ঘটনাত ভবিষ্যতে দুর্ঘটনা রোধ আর জনসাধারণের সুরক্ষা নিশ্চিত করবলে নির্দেশ দিলে মন্ত্রীগী হাজোর হাতদলা স্থিত পুঠিমারী নৈর বুকুত অবৈধভাবে ট্রাক্টর জেসিবিরে দৈনিক চলি আছে বালির অবাধ খনন কার্য বালি কহিওয়া ট্রাক্টর দৌরাত্মর বাবে ধূলিময় হয়ে পড়েছে সমগ্র অঞ্চল স্থানীয় রাইজে বন বিভাগক অভিযোগ দিয়ার পিছতো কোনো গুরুত্ব নিদিয়ার অভিযোগ হোজার হালধিয়াটি টপজুড়ি গাঁখনত এটুপি বিশুদ্ধ খোৱা পানীর রাইজে করবলগিয়া হয়েছে হাহাকার গাঁখনত জল জীবন আসনির অধীনত আটক ধুনিয়াক প্রকল্প নির্মাণ করা হয়েছে ঠিকই কিন্তু কার্যক্রম হয়ে নুঠাত আজিলেক গাঁওবাসীয় পোয়া নাই এটুপি পানি ফ্লোরাইড অধ্যুষিত অঞ্চল রূপে চিনাক্ত করা হালধি আতি টপজুড়ি গাঁখন আর গাঁখনত দমকল কুয়া আদিরপর পানী সেবন জনস্বাস্থ্য কারিকরী বিভাগে নিষিদ্ধ করে থার পিছত উপায়ন্তর হয়ে গোয়া রাইজে দমকল আর কুয়ার পানীকে খাই জীবন নির্বাহ করবলগিয়া হয়েছে স্বাধীনতার 76 বছরের পিছতে এটুপি পানির হাহাকার করবলগিয়া কলিয়াবর হাতিগাঁও চাহবাগিচার লোহার ডাঙ্গাবাসীর এই গোটেই অবস্থায় এটা স্বরূপ উদঙাই দিছে গাঁখনত থাকা একমাত্র দমকলের পানী নিবলৈ শারি পাতিবলগিয়া হয়েছে গাঁওবাসী হোজাইর নন্দপুর সংরক্ষিত বনাঞ্চলত অগ্নিকাণ্ড দুর্বৃত্তই বনাঞ্চলখনত অগ্নিসংযোগ করার সন্দেহ করা হয়েছে বনকর্মীর উপস্থিতিত অগ্নি নিরাপক বাহিনীয়ে নির্বাপন করে জুই খানাপাড়াত স্টাফ কলেজত নিযুক্তিপত্র বিতরণ কার্যসূচী রাজ্য সরকার তিনটা বিভাগের মোট 61 প্রার্থী প্রদান করলে নিযুক্তিপত্র বিতরণ করলে মুখ্য সচিব পবন কুমার বরঠাকুরে উত্তর পূব রেলওয়ে মুখ্য কার্যালয়ত আসুর প্রতিনিধি দল কোভিডের পিছত যাত্রীবাহী রেলের ভাড়া বৃদ্ধি করা যাত্রীবাহী রেল চলাচল হ্রাস লৈ ছাত্র সন্থার প্রতিনিধি দলে উত্তর পূব রেলওয়ে মহাপ্রবন্ধকক স্মারকপত্র প্রদান করলে রাজ্য পোন প্রথমবারের কর্কট রোগত বেগুনিয়া ধান বা কর্কট রোধক কিবা করব বেগুনিয়া বরণের ধান লাবণ্য আর কুসুম সরিয়হ তেল উৎপাদন করলে যুব কৃষক ভাইজান বাইলুঙে বিভিন্ন কৃষি কর্মরে বিশেষভাবে চর্চিত হয়ে থাকা বাইলুঙে 52 বিঘা খেতি করে মাটিত 22 টনক ধান উৎপাদন করে লাভ করেছে 5 লাখতকৈ অধিক টাকা জল জীবন মিশন আর উচ্চ শিক্ষা সঞ্চালকালয়ের মাজত সম্পন্ন হয়েছে বুঝাবুঝির চুক্তি মহানগরীর বৈশিষ্ট্যস্থিত জল কেন্দ্রত অনুষ্ঠিত হয় এই চুক্তি স্বাক্ষর অনুষ্ঠান আর এই চুক্তির জড়িয়ে মহাবিদ্যালয়ের বিজ্ঞান শাখার ছাত্রছাত্রীসকলে ব্যবহার করব পারিব জল জীবন মিশনের পরীক্ষাগার সমূহ টিয়কর জগদ্বারত সরকারের বিকাশ যাত্রা কার্যসূচী গ্রহণ করা হয়েছে আর এই কার্যসূচীত চাহ বাগিচাত 76 এম্বুলেন্স প্রদান করা হয় মন্ত্রী অজন্তা নিয়োগে 116 আসনের শুভারম্ভণি করে তামুলপুরা বিটিআর সরকার সমাজ কল্যাণ বিভাগের উদ্যোগত ই রিক্সা বিতরণ কার্যসূচী তামুলপুরা দিব্যাঙ্গ লোক বিতরণ করলে ই রিক্সা মানব সেবা মিশনের দ্বারা বাক্সা আর তামুলপুর জেলার মোট 20 লোকর মাজত বিতরণ করা হয় এই বাহন গহপুরের শক্তিপীঠ শ্রী শ্রী কামা কল্যাণী দেওয়ালয়ত পোন প্রথমবারের আয়োজন করা হয়েছে শ্রী শ্রী শিব মহাপুরাণ তথা জ্ঞান মহাযজ্ঞ শিবরাত্রির সংগতি রাখি 8 মার্চের পর 12 মার্চলৈকে 5 দিনের কার্যসূচীরে আয়োজন করা হয়েছে এই মহাযজ্ঞ
শিবসাগৰৰ ঐতিহাসিক শিৱদৌল চৌহদত উদযাপন কৰা হৈছে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলা আৰু ছদিনীয়া কাৰ্যসূচীৰে শ্ৰী শ্ৰী মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলা উদযাপন কৰা হৈছে সোমবাৰে নিশা শিৱসাগৰত শ্ৰী শ্ৰী মহাশিৱৰাত্ৰিৰ পূজা আৰু মেলাসমূহ উদ্বোধন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে গোৱালপাৰা জিলাৰ ৰাগিয়াৰ মহাবাহু সার্কাস এতিয়া মৃত্যুমুখত পৰিছে কোভিড মহামাৰীৰ পিছত জীৱিকা বন্ধ হোৱাত এতিয়া মৃত্যুৰ ক্ষণ গণিছে লাহে লাহে মহাবাহু সার্কাসৰ স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথে সার্কাসখনৰ গৰাকী বা স্বত্বাধিকাৰী প্ৰিয় কুমাৰ নাথৰ এতিয়া পানীত হাঁহ নচৰা অৱস্থা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটক টুৰিষ্ট গাইড আৰু ফটোগ্ৰাফাৰৰ কেমেৰাত বন্দী হৈ সোণালী বাঘৰ দৃশ্যবোৰ অতি মনোৰম হৈ পৰা দৃশ্য একাংশ টুৰিষ্ট গাইডৰ মতে বিগত পৰ্যটন বৰ্ষত কহৰা বনাঞ্চলত এজনী মাইকী সোণালী বাঘৰ বিচৰণ প্ৰত্যক্ষ কৰা গৈছিল কিন্তু চলিত পৰ্যটন বৰ্ষৰ বাগৰি বনাঞ্চলত দেখা পোৱা গৈছে এটা মতা সোণালী বাঘ কাপুৰৰ চাংচুকী গাঁৱৰ গোবিন বৰা নামৰ কৃষকগৰাকীয়ে ঘৰতে উৎপাদন কৰিছে 11 কেজি ওজনৰ এটা মূলা আৰু গুৱাহাটী আই আই টি কেন্দ্ৰৰ কামপুৰত অনুষ্ঠিত কৰা কৃষি প্ৰশিক্ষণ কেন্দ্ৰত প্ৰদৰ্শনীৰূপে স্থান লাভ কৰিছে গোবিন বৰাই উৎপাদন কৰা এই মূলাটো বাইহাত চাৰিআলি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান বাইহাত চাৰিআলিৰ সমীপৱৰ্তী বৰাগোগ গাঁৱত হাৰ্টথ্ৰবগৰাকীয়ে ইটোৰ পিছত সিটোকৈ মন্ত্ৰমুগ্ধ কৰিলে সকলোকে গীতেৰে উপস্থিত দৰ্শক শ্ৰোতা মন্ত্ৰমুগ্ধ ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণত দুটাকৈ পদক অৰ্জন কৰি শ্ৰেষ্ঠ দৌৰবিদৰ সন্মান লাভ কৰিছে হাজোৰ ধৃতিমা উজিৰিয়াৰ মহিলাৰ 19 বছৰ অনুৰোধৰ শাখাৰ 400 মিটাৰ দৌৰত এটা সোণ আৰু 800 মিটাৰ দৌৰৰ প্ৰতিযোগিতাত এটা ব্ৰঞ্জৰ পদক লাভ কৰিবলৈ সক্ষম হয় আনহাতে 19 বছৰ ঊৰ্ধৰ পুৰুষ শাখাৰ 400 মিটাৰ দৌৰ প্ৰতিযোগিতাত সোণৰ পদক অৰ্জন কৰিলে ৰগজ্যোতি দাসে আৰু হাজো কুলহাটী ৰগজ্যোতি দাসৰ সফলতাত উৎফুল্লিত হৈ পৰিছে তীৰ্থংকৰ বাকী কোকৰাঝাৰ উপস্থিত হাজো বিধায়িকা সুমন হৰিপ্ৰিয়া কোকৰাঝাৰত অনুষ্ঠিত ৰাজ্যিক পৰ্যায়ৰ খেল মহাৰণৰ এথলেটিক্স প্ৰতিযোগিতাত হাজো সমষ্টিৰ খেলুৱৈসকলক উৎসাহিত কৰিবৰ বাবে উপস্থিত হল বিধায়কগৰাকী নিজে আনহাতে খেল মহাৰণত 8টাকৈ পদকৰ সৈতে কামৰূপ জিলা দ্বিতীয় স্থানত দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে থাকে আৰু কোকৰাঝাৰত কামৰূপ জিলাৰ হৈ ট্ৰফি গ্ৰহণ কৰিলে হাজো বিধায়িকা সুমন হৰিপ্ৰিয়া বিশিষ্ট আয়ুৰ্বেদিক চিকিৎসক প্ৰফেচাৰ ডক্টৰ বিষ্ণু প্ৰসাদ শৰ্মালৈ বিশেষ সন্মান দিল্লী ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ৰ অধীনত ৰাষ্ট্ৰীয় আয়ুৰ্বেদিক বিদ্যাৰ্থী ফেলোশ্বিপ এৱাৰ্ড প্ৰদান কৰা হৈছে আয়ুৰ্বেদিক সাহিত্য আৰু চিকিৎসাৰ লগতে গৱেষণালৈ আগবঢ়োৱা অনবদ্য বৰঙণিৰ বাবে ডক্টৰ শৰ্মালৈ এই সন্মান আগবঢ়োৱা হৈছে তেলেংগানাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ কাৰ্যসূচী জাগাৰেড্ডীত 7,200 কোটি টকীয়া উন্নয়নমূলক প্ৰকল্পৰ শুভাৰম্ভণিৰ লগতে আধাৰশিলা স্থাপন কৰিলে প্ৰধানমন্ত্ৰীয়ে বিশাল জনসভাত অংশগ্ৰহণ কৰি ভাৰতক বিশ্বৰ তৃতীয় বৃহৎ অৰ্থনীতি হিচাপে গঢ় দিয়াৰ লক্ষ্য লোৱা হৈছে আৰু সেই মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীয়ে আৰু ৰাজনীতিৰ বা লাগিছে ন্যায়াধীশৰ গাত কলকাতা উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অভিজিৎ গংগোপাধ্যায়ৰ পদত্যাগ 2 এদিনতে বিজেপি যোগ দিব এইগৰাকী ন্যায়াধীশে ন্যায়াধীশ অভিজিৎ গংগোপাধ্যায়ৰ পদত্যাগৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল প্ৰধানমন্ত্ৰীগৰাকী কঠোৰ পৰিশ্ৰমী বুলি প্ৰশংসা কৰি তৃণমূল কংগ্ৰেছৰ তীব্ৰ সমালোচনাৰ লক্ষ্য কৰি ললে ইজৰাইলক খেতি কৰিবলৈ গৈ লেবাননৰ অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰ আক্ৰমণত নিহত হৈছে এগৰাকী ভাৰতীয় নাগৰিক উত্তৰ ইজৰাইলৰ সীমান্তত কৃষি ক্ষেত্ৰত কাম কৰি থকা অৱস্থাতে মৃত্যু খাপতি ললে লোকগৰাকীয়ে লেবাননৰ একেটা ক্ষেপণাস্ত্ৰ আক্ৰমণতে আহত হৈছে আন দুজন ভাৰতীয় নাগৰিক আৰু নিহত ভাৰতীয় লোকজনৰ পৰিচয় নাম পাটনিবিন মেক্সেল বুলি জনা গৈছে আৰু কেৰালাৰ কাল্লামৰ স্থায়ী বাসিন্দা মেক্সেলৰ মৃতদেহ বৰ্তমান উত্তৰ ইজৰাইলৰ জীৱ হাস্পাতালতে ৰখা হৈছে লেবাননে ইজৰাইলে চলোৱা ক্ষেপণাস্ত্ৰলৈ বিৰোধী অভিযানৰ বলি হল ভাৰতীয়গৰাকী আৰু আহত হোৱা লোক দুজনৰ নাম পাউল মেলভিন আৰু জোচেফ জৰ্জ মুখ আৰু শৰীৰত বিভিন্ন স্থানত আঘাত স্পষ্ট হৈ আছে জোচেফ জৰ্জক স্থানীয় চিকিৎসালয়ত চিকিৎসা চলোৱা হয় ইতিমধ্যে জোচেফ জৰ্জৰ এটা অস্ত্ৰোপচাৰ সম্পন্ন হৈ গৈছে আনহাতে আঘাতপ্ৰাপ্ত মেলভিনৰ ঘৰ হৈছে কেৰালাৰ ইডুকি জিলাত ভাৰতত থকা ইজৰাইলৰ দূতাবাসে ঘটনাটো দুখ প্ৰকাশ কৰি লেবানন সন্ত্ৰাসবাদী আক্ৰমণত গৰিহণা দিছে তীব্ৰৰূপে এলন মাস্কৰ শ্বেয়াৰ পেলাই বিশ্বৰ ধনাঢ্য ব্যক্তিৰ তালিকাৰ শীৰ্ষত আৰোহণ জেফ বেজোছৰ আৰু 200 বিলিয়ন মাৰ্কিন ডলাৰ সম্পত্তিৰ তালিকাৰ শীৰ্ষত এমেজনৰ প্ৰতিষ্ঠাপক 198 বিলিয়ন মাৰ্কিন ডলাৰ সম্পত্তিৰে দ্বিতীয় স্থানত অৱনমিত হৈছে এলন মাস্ক ইয়াৰ সৈতে বিদায় লওক নমস্কাৰ